एवरीवान मैं कृष्णाक्षी मोर अन्यता भिडिओले सकलोके स्वागतम जनाइछो जेतु गम पाइसे आमार भागिनीजनी तुलनी लिया होइसिले सो आगते एटा भिडिओ दिसु एतु आमार इयाते केनाइकुला लुआ बुलि कय हेतु भिडिओ आगबहालु आपनलके साबो बुलि आहा राखिसु जदि हे ভাল পাই তেতিয়া হলে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব কৰি দিব আহকচোন চাওক কেনাইকুলা কোন কোনে ললে কোনে কা পিঠাগুড়ি হানিলে আৰু বহুতে ওচৰ বহুতে কাকনো পানী ঢালিলে ভিডিঅটো সকলোকে চাব যিখিনি নিয়ম আছে মই বিশেষ নেজানো এবাৰ প্ৰথম পাইছো বিয়া বিয়াৰ পিছত বিয়া মানে বিয়া পাইছো কিন্তু এনেকুৱা মানে কানা কলা আনোৱা বিয়াখিনি নিয়মখিনি পোৱা নাছিলোঁ ৰিচেপশ্যনটো পাইছিলোঁ ভাগিনীজনী বিয়াৰ প্ৰথম পাইছোঁ মই ইমান নেজানো চ' সেইকাৰণে ভালো লাগিছে দেখি আমাৰ মা শাহুমা আহিছে মায়ে নিয়মখিনি কৰিব এতিয়া নাচিছে চাচোন মায়ে নাচিছে মা মানে বহুত বিষ হৈ থাকে মাজে মাজে তথাপিতো নাতিনীৰ বিয়া নেনাচিলে হ'ব জানো চ' সেইকাৰণে এপাক নাচি দিলে মরে ভাই ওই রা
যিহেতু মই ইমান নাজানো মোক শিকাই থাকিব কেনেকৈ কি কৰিব লাগে। ইমান কম বয়সতে তাই যে বিয়া হ'ব মই ভবাই নাছিলোঁ। ইমান তাইক মই অকণমান কালৰ পৰাই পাইছোঁ, অকণমান মানে তাই তেতিয়া চাগে 5-4 বছৰমান হৈছিলে, চাগে 5 বছৰমান হৈছিলে তেতিয়াই পালোঁ। তাই ইমান অকণমানি হৈ আছিলে, এতিয়া ইমান গাহৰু হ'ল। কইনা মাকৰ পাল পৰিছে, এয়া কইনা মাকে আজি নাচিব। আজি বায়ে প্ৰথম নচা দেখিম আমি। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ, আৰু নেক্সট এটা ভিডিঅ'লৈ মই আহি আছোঁ। যদিহে ভাল পায় প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব।